এই মানুহজনে বৰ্ণৱৰ মগজুত কিছুমান বিজটৰিয়া চিন্তা সুমুৱাই দি অৰুন্ধতীৰ বিপক্ষে যাবলৈ কৈছিল। এইটো সুক্ৰান্তবোৰৰ মূল নায়ক প্ৰান্তৰ হাজৰিকা আৰু সেইটো কথাকে কবলৈ বৰ্ণৱ আৰু জেঠাইক থানালৈ মাতি লৈ গৈছিল। তোক কিমান দিনে বিশ্বাস কৰাৰ এয়াই মূল্য? তোক দেউতাই ভাল মানুহ হবলৈ এটা সুবিধা দিছিল, কিন্তু তই আমাৰ গোটেই ঘৰখনেই শেষ কৰি পেলালি। আহ সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।